हेलो एवरीवान, स्वागत जानाइछो आजि ब्लग एटालै। आजि हैछे 31 तारिख माने बछरर शेष दिन, आरो आमि दुयो एटा जाबोलै उलाइछो बजारले। जेहेतु आजि राति खाना आछे, हेबाबे अलमान बजार करबोलै जाउ। आसलते आजि बजारले जोआ प्लेनिं टु आसिले रातिपुवा 5टा बजाते। एखेते कालि रातिये कैछिले जे 5टा बजार बोले उजान बजार जाब, आरो उजान बजारर पा बोले माछ आनिब। पिछे नुठिले हुवार परा आरो मइ उठाइ आसिलो, आरो राति हुवाओ देरि हल, हेबाबे ৰাতিপুৱা যোৱাটো প্লেনটো মানে কেনচেল হ'ল। আৰু এতিয়া যাবলৈ ওলাইছো, এতিয়া 1:30 বাজি পাৰ হ'ল। আৰু আজিৰ দিনটোত কি কি হয় সকলোবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰি গৈ থাকিম। তো বলক এতিয়া পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। কুৰ্তাটো পিন্ধিছোঁ, সেই কুৰ্তাটো মোক গিফ্ট কৰিছে দীপশিখাই আৰু মানসে। গতিকে আজি নতুন কুৰ্তা পিন্ধিছোঁ আৰু এতিয়া বজাৰলৈ যাওঁ। আমি আহিছিলোঁ বুক ফেয়াৰ আৰু এতিয়া কিতাপ কিনি আছোঁ, আৰু এইখন কিতাপ হৈছে অবন্তিকা পৰাশৰ, মোৰ বিদ্যালয়ৰ ছিনিয়ৰ। এইখনৰ কাৰণে আহাৰ নিচিনা, দুইবাৰ লিখনি বহুত দিনৰ পৰা পঢ়ি আছিলোঁ আৰু সেইবাবে এখন ল'লোঁ। আৰু কিতাপ কিনি আছোঁ এতিয়াও, সিমানখিনি এতিয়া কিনিলোঁ আৰু বাকী আছে কিনিবলৈ। আৰু চাওঁচোন আৰু কিমান কি কিনিব পাৰোঁ। কিন্তু এইবাৰ বুক ফেয়াৰখন যোৱাবাৰতকৈ অলপমান ডাঙৰ হৈছে আৰু সেইবাবে ভাল লাগিছে। কিনিলোঁ আৰু এতিয়া যাবলৈ ওলাইছোঁ উজান বজাৰলৈ। আৰু এইখিনি কিতাপ কিনিলোঁ, আৰু কি কি কিতাপ কিনিলোঁ সকলোবোৰ দেখুৱাম ঘৰলৈ গৈ। আৰু এতিয়া আমি যাওঁ উজান বজাৰলৈ মাছ কিনিবৰ বাবে। আৰু এতিয়া আমি আহি পালোঁ পংখী নতুন বিজনেছ। পংখী কোৱা তুমি? চ' আমাৰ এইটো নতুনকৈ খুলিছোঁ, দ্য বিৰিয়ানী উইজাৰ্ড। মই আৰু ভাইটি আছোঁ, দীপ তাৰ নামটো। চ' এইখন বিৰিয়ানী উইজাৰ্ডৰ পৰা গম পাইছে, স্পেচিফিকেলি বিৰিয়ানী আৰু তন্দুৰী আইটেমছৰ কাৰণে হয়। আৰু হেৰি লোকেশ্যনটো কৈ দিয়া। লোকেশ্যনটো আমাৰ উজান বজাৰ এৰিয়া পৰে, অপজিট টু মিচিংগা আৰু ফ'ৰ ছিজনৰ কাষত। অঁ, আপোনালোকেও যোন যোন গুৱাহাটীৰ হয় আহিব পাৰে ইয়াতে বিৰিয়ানী টেষ্ট কৰিবৰ বাবে। আৰু আমি এতিয়া বিৰিয়ানী খাম আৰু তাৰ পাছত ৰিভিউ দি আছোঁ যে কেনেকুৱা হয়। আৰু দ্য ফ্ৰ'জেন বটলৰ অপজিট ছাইডে হয়, একদম ইজি ইয়াৰে এড্ৰেছটো। সকলোক এতিয়া আমি বিৰিয়ানী খাওঁ। আহি গ'ল বিৰিয়ানী এয়া, আৰু এতিয়া খাম আৰু কেনেকুৱা হয় আপোনালোকক কৈ দিম। এতিয়া টেষ্ট কৰা বিৰিয়ানী। আল্টিমেট ময়ো টেষ্ট কৰি লওঁ আৰু আপোনালোকক কৈ আছোঁ। ফুল পেট খাই ললো বিরিয়ানী আৰু সাংঘাতিক টেস্টি আছিলে। আৰু এইফালে পেট সব বিরিয়ানী সোমাই আছে, সাংঘাতিক টেস্টি আছে বিরিয়ানী। আৰু আপোনালোককো মই ৰিকমেণ্ড কৰিম, আপোনালোকো আহক দ্য বিরিয়ানী বজেট, সাংঘাতিক টেস্টি, এবাৰ আহি পেলাই ট্ৰাই কৰি চাওক। আহিছিলোঁ উজান বজাৰ মাছ বজাৰলৈ, কিন্তু আহি পোৱা দেৰি হোৱাৰ বাবে ইয়াতে বৰ বেছি মাছৰ কালেকশ্যন নাই। আৰু আমাক লাগে অলপমান ডাঙৰ মাছ, আৰু ৰাতিপুৱাই আহিব লাগিছিলে। আৰু এয়া 5:30 বজাতে বজাৰ কৰিবলৈ অহা মানুহ, এতিয়া সন্ধিয়া 5:30 আহিছে। 12 ঘণ্টা লেট কোন হয় কওকচোন বাৰু। এতিয়া যাওঁ উজান বজাৰ মেইন বজাৰলৈ আৰু তাতে চাওঁগৈ। আৰু আহিলোঁ এয়া উজান বজাৰলৈ, আৰু এতিয়া মাছ লৈ আছোঁ। এইটো কিমান ওজন হৈছে? 1 কেজি 900। এতিয়া আহি পালোঁ বাৰ ঘৰ, শনিবাৰ ঘৰ, আৰু আহি একদম স্পেচিয়েল চাহ খাইছোঁ। আৰু ইয়াৰ পিছত এয়া থুলোঁ, ব্লেংকেটৰ তলত সোমাই আছে,
গা নুধোৱা লেতেৰা ল'ৰাটো ঠাণ্ডা পৰিলে গা ঠাণ্ডা পৰিলে গা নুধুৱে আৰু সেইফালে এয়া বহি লৈছে আমি আহি এইমাত্ৰ ঘৰ পালোহি আৰু এতিয়া ৰন্ধা বঢ়াত লাগিম আৰু অলপ প্ৰথমতে ফ্ৰেছ হৈ লওঁ আৰু তাৰপিছত আপোনালোকক দেখুৱাই গৈ থাকিম এতিয়া বাজিছে আঠটা আৰু আমি চবেই বহি লৈছোঁ চাহ খাবলৈ ধৰিছোঁ আৰু লগতে লৈ আহিছোঁ চিংৰা চাহ চিংৰা খাই লওঁ আৰু তাৰপাছত খানা বনাম মনতে ভাবিছে তহঁতে খাইছ দে আৰু লগৰ অৰ্থটোৱে সেইটো যে কি কি কৰোঁ সেয়া দেখুৱা গতিকে খাই কৰি লওঁ মোৰ ফেভৰেট চিংৰা তাৰপাছত বনাই আছোঁ হাঁহ এতিয়া ৰন্ধা বঢ়া আৰম্ভ কৰিবলৈ লৈছোঁ আৰু এয়া জুই লৈ লৈছোঁ ইয়াতে জুইতে বনাম আজি আৰু এয়া লৈছোঁ মাছ এতিয়া প্ৰথমতে মাছ ফ্ৰাই খাই লওঁ তাৰপাছত বনাম মাছৰ জোল তৰকাৰী যি কয় আৰু তাৰপিছত বনাম হাঁহ আৰু এয়া হাঁহৰ মাংস ৰেডি হৈ গ'ল খাবলৈ ভালেই হৈছে এবাৰ টেষ্ট কৰিলোঁ আৰু এতিয়া খাম এতিয়া আমি দুয়ো যাবলৈ ওলাইছোঁ বাৰ ঘৰলৈ হাঁহৰ মাংস বনাইছিলোঁ আৰু সেই হাঁহৰ মাংস দি আহোঁ শনিবাৰ আৰু এতিয়া ডিনাৰ কৰিম এতিয়া 11টা বাজি গৈছে মাছ থাকে মাছ খাইগা তাৰপিছত এতিয়া বাজিছে 12টালৈ 20 মিনিট সময় আছে আৰু এতিয়া আমি যাওঁ বাৰ ঘৰলৈ আৰু তাৰপাছত সকলো দেখাই গৈ আছোঁ বলক 12টা বাজি গ'ল আৰু আমি দুয়োটা আহি আছোঁ এতিয়া আৰু আপোনালোক সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ হেপী নিউ ইয়াৰ ফুটাইছে শব্দ শুনিছে চাগে এই মজা আৰু এইফালে মাহীয়ে বনাই ভাত বাঢ়ি আছে আৰু এতিয়া ভাত খাম আমি 12টা বাজি গ'ল পাৰ হ'ল আৰু সকলোলৈকে মোৰ ইউটিউব চেনেলৰ দৰ্শকসকললৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ নৱবৰ্ষৰ সকলোৰে বছৰটো যাতে শুভ হওক আৰু অপায় অমংগল দূৰ কৰক ভগৱানৰ ওচৰত তাকে প্ৰাৰ্থনা জনাইছোঁ কৰোণা বহুত দূৰলৈ গুচি যাওক গুচি যাওক নহয় কৰোণাক খেদিব লাগিব কৰোণাৰ পৰা বাচি থাকিব লাগিব গতিকে ভালে কুশলে থাকক মাষ্ট ফিট এণ্ড ফাইন আৰু সাৱধানে থাকক সতৰ্ক হৈ থাকক যাতে আৰু হেলমেট পিন্ধিবলৈ নাপাহৰিব তো সকলোকে পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰি আজিৰ ব্লগটো ইমানখিনিতে সামৰণি মাৰিছোঁ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু সকলোৰে দিনবোৰ ভালে কুশলে যাওক এতিয়ালৈ শুভৰাত্ৰি জনাইছোঁ বাই বাই গুড নাইট